ঐতিহাসিক জংকি পানৈ ক্ষেত্ৰত ঘূণাসুটিত কেইবাটাও আঁচনি শুভাৰম্ভণিৰে শুকুৰবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইতিহাস হ'ব সোৱণশিৰি বুকুৱেদি ঐতিহাসিক ঘূণাসুটিলৈ যোৱা নৌকা যাত্ৰা। সোৱণশিৰি বুকুৱেদি প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰাৰ দিন আৰু উকলিল। ঐতিহাসিক ঘূণাসুটিক সংযোগ কৰি সোৱণশিৰিৰ ওপৰত নিৰ্মাণ হ'ব 384 কোটি টকা ব্যয় সাপেক্ষে 2.4 এই পকী দলং। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই দলঙৰ আধাৰশিলা স্থাপন আৰু ভূমি পূজন কৰে। আনহাতে নিৰ্মাণ হ'বলগীয়া দলঙক লৈ এতিয়া যথেষ্ট উৎফুল্লিত বৃহত্তৰ ঘূণাসুটিবাসীৰ মাজত, কিয়নো দলং হ'লেই অন্ত পৰিব ঘূণাসুটিবাসীৰ যাতায়াতৰ দুৰ্দশা। ব্যুরো রিপোর্ট, নারদ লাইভ।